অসমত এজাক বটা বলিছে আৰু সেই বটাজাকৰ নাম অখিল গগৈ। হয়, অসমত এজাক ৰাজনৈতিক বটা বলিছে। অসমৰ সকলো প্ৰান্ততে উজনি নামনি বৰাক ব্ৰহ্মপুত্ৰ সকলোতে উন্নয়নৰ বাৰ্তা লৈ সমতাৰ বাৰ্তা লৈ হিন্দু মুছলমান এক হ'ব লাগে বুলি কৈ অখিল গগৈয়ে ৰাইজ দলৰ সাংগঠনিক তৎপৰতা বৃদ্ধি কৰিছে। যি সময়ত আমি দেখিবলৈ পাইছো যে উপনিৰ্বাচনত কংগ্ৰেছৰ লগত ৰাইজ দলৰ মিত্ৰতা শেষ হোৱাৰ পিছতেই অখিল গগৈ ডাঙৰীয়াই নৱেম্বৰ মাহটো সাংগঠনিক মাহ হিচাপে ঘোষণা কৰিছে আৰু প্ৰতিদিনে উজনি নামনি বৰাক ব্ৰহ্মপুত্ৰ সকলোতে এতিয়া বিশাল বিশাল ৰাইজ দলৰ ঘন সমাৱেশ কৰা দেখা গৈছে, যোগদানৰ কাৰ্যসূচী ৰখা দেখা গৈছে। অখিল গগৈ ডাঙৰীয়াই যলৈকে গৈছে তলৈকে মানুহৰ সোঁত বৈছে। মৰমৰ নেতাগৰাকীক লগ পাবৰ বাবে এবাৰ চাবৰ বাবে প্ৰতিদিনে ৰাইজ দলৰ যিসমূহ সভা আছে সেই সভাসমূহত এতিয়া হাজাৰ হাজাৰ মানুহ সমাগম হৈছে। অখিল গগৈ ডাঙৰীয়াৰ নেতৃত্বত এতিয়া অসমৰ আঞ্চলিক দলৰ যি ৰাজনীতি, এই ৰাজনীতি শক্তিশালী কৰিবৰ কাৰণে এতিয়া ৰাইজ দলত যোগদান কৰিছে। প্ৰতিদিনে অখিল গগৈ ডাঙৰীয়াই হিন্দু মুছলমান এক হ'ব লাগে, অসমৰ উন্নয়ন যিহেতু স্থবিৰ হৈ পৰিছে, বৰ্তমানৰ চৰকাৰখনে ধাৰৰ পিছত ধাৰ ল'বলগীয়া হৈছে, এই কথাবোৰ এতিয়া অখিল গগৈ ডাঙৰীয়াই ৰাজহুৱা সভাসমূহত ৰাইজক বুজাবলৈ চেষ্টা কৰিছে। সকলো জাতি জনগোষ্ঠীৰ মাজত সমবিকাশ, সমমৰ্যাদা আৰু সমজ্ঞানৰ বিকাশ হোৱা এখন সমাজ প্ৰতিষ্ঠাৰ কথা এতিয়া অখিল গগৈ ডাঙৰীয়াই ৰাইজক বুজাবলৈ চেষ্টা কৰিছে আৰু সকলোকে একলগ কৰি এখন নতুন অসম গঢ়াৰ কথা ক'বলৈ আৰম্ভ কৰিছে। যি সময়ত কংগ্ৰেছৰ লগত অখিল গগৈ ডাঙৰীয়াৰ সংঘাত হৈছে, ৰাইজ দলৰ সংঘাত হৈছে, মিত্ৰতা নোহোৱা হৈ গৈছে, তাৰ পিছতে এতিয়া ৰাইজ দলে সমগ্ৰ অসমত যিধৰণে সাংগঠনিক তৎপৰতা তেখেতলোকে বৃদ্ধি কৰিছে, ৰাইজ দলত প্ৰতিদিনে যিধৰণে মানুহ যোগদান কৰাইছে, ইয়াৰ পৰাই এটা কথা স্পষ্ট হয় যে 2026ৰ যি বিধানসভা নিৰ্বাচন আছে এই নিৰ্বাচনত ৰাইজ দলক লগত নোলোৱাকৈ কোনো ৰাজনৈতিক দলে চৰকাৰ কৰিব নোৱাৰে। আনকি অখিল গগৈ ডাঙৰীয়াই যিসমূহ ৰাজহুৱা সভাত অংশগ্ৰহণ কৰিছে, যিসমূহ যোগদান কাৰ্যসূচীত অংশগ্ৰহণ কৰিছে, সকলোতে বুজাবলৈ চেষ্টা কৰিছে যে আমি কংগ্ৰেছৰ শাসন দেখিলোঁ, আমি বিজেপিৰ শাসন দেখিলোঁ, গতিকে এবাৰ ৰাইজৰ দলক সুবিধা দিব লাগে, 2026ত ৰাইজৰ দলে যাতে চৰকাৰৰ অংশীদাৰ হয়, কমেও 25ৰ পৰা 30খন আসন ৰাইজৰ দলে জিকাই আনিব পাৰে, এই কথাখিনি এতিয়া ৰাইজৰ মাজত নিজৰ দলৰ কৰ্মীসকলৰ মাজত অখিল গগৈ ডাঙৰীয়াই প্ৰতিদিনে বুজাবলৈ চেষ্টা কৰিছে আৰু ইয়াৰ ফলতে আমি দেখিবলৈ পাইছোঁ যে ৰাইজৰ দলটোক শক্তিশালী কৰিবৰ কাৰণে প্ৰতিদিনে অখিল গগৈ সভাসমূহত হাজাৰ হাজাৰ মানুহ হৈছে। য'তেই অখিল গগৈ গৈছে তাতেই মানুহৰ সমাগম দেখিবলৈ পোৱা গৈছে। চাৰিওফালে অখিল গগৈ সভাত মানুহ আৰু মানুহ। মৰমৰ নেতাগৰাকীক এবাৰ কাষত পাবলৈ সকলোৱে মন আৰু আগন্তুক যি 26ৰ বিধানসভা নিৰ্বাচন আহি আছে সেই নিৰ্বাচনত যাতে অখিল গগৈ হাত শক্তিশালী কৰিব লাগে, অখিল গগৈক যাতে অসমৰ ৰাইজে আজি যি তেখেতে বিধানসভাত শক্তিশালী ওপৰত অসমৰ মানুহৰ কণ্ঠ হৈ যিসমূহ মাত মাতি আছে 2026ত যাতে তেখেতে আৰু শক্তিশালী হৈ অসম বিধানসভা কপাব পাৰে, ৰাইজৰ সমস্যাবোৰ সমাধান কৰিব পাৰে, সেইটো কাৰণে এতিয়া অখিল গগৈ নেতৃত্বত অসমৰ মানুহে আঞ্চলিকতাবাদ বিচাৰিছে, জাতীয়তাবাদ বিচাৰিছে আৰু এখন নতুন অসম গঢ়াৰ সপোন দেখিছে।